আজি মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ শিক্ষক দিৱসৰ আগদিনাখন মানে ৰাতি। ৰৌণকক কাৰ্ড এখন বনাই দিব লাগে, সিয়ে বহুত সময় কাগজ কাটি কাটিলে কৰিলে, কাৰণ সিয়ে আচলতে বনাব লাগে যিহেতু শিক্ষকক দিব লাগে আৰু এনেকুৱা কামবোৰ সিহঁতি কৰিলে ভাল হয়। মই আৰু বাপেকে দুয়োজনে মিলি পেলাই আচলতে এখন বনালোঁ, সি নোৱাৰিলেগৈ মানে আৰু এইটো ডিজাইনেই লাগে তাক, সেইকাৰণে আমি মিলি কৰি এনেদৰে তাক বনাই দিলোঁ। এইটো আমাৰ আৰু আবায়ে মোলে দিছে তোমাৰ টিচাৰ্ছ ডে কাৰণে, টিচাৰক দিবলে মোৰ লগত তোমাক দিবলে। এতিয়া আমাৰ ৰৌণক যাব ওলাইছে স্কুল। সকলো শিক্ষাগুৰুকে শিক্ষক দিৱসৰ বহুত বহুত শুভেচ্ছা জনালোঁ। ৱাহিদা স্কুললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। নতুন এটা ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ মাজলৈ, আশা কৰোঁ আপোনালোকে ভালেই আছে। মোৰ হাঁহি উঠিছে কাৰণ আজি ভিডিঅ'টো বৰ বেলেগ ধৰণে আৰম্ভ কৰিছোঁ, মানে একদম অদ্ভুত ধৰণে। মানে কি হ'ল, এফালে যাব ওলাইছোঁ আৰু ভাবিছোঁ বহুতে মোক কৈ থাকে বা আপুনি কি ফাউণ্ডেশ্যন ব্যৱহাৰ কৰে, কি ফাউণ্ডেশ্যন ব্যৱহাৰ কৰে, গতিকে মই আজি কৈ দিছোঁ মনত পৰোঁতে ফিটমিটো মই ব্যৱহাৰ কৰোঁ। কাৰণ মই এইটোৱে বহুত দিনৰ পৰা ব্যৱহাৰ কৰি আছোঁ, ভাল পাইছোঁ ব্যৱহাৰ কৰি পেলাই, কাৰণে মই প্ৰায় এইটোৱে ব্যৱহাৰ কৰোঁ। আৰু ক'ত যাব ওলাইছোঁ আপোনালোকক ক'ম বাৰু, গৈ পেলাই কওঁ নে এতিয়াই কওঁ নাজানো, গৈ পেলাই ক'ম বেছি ভাল হ'ব ভিডিঅ'টোত। আৰু আজি কি পিন্ধি যাম জানেনে, ভাবিছোঁ শাৰী এখন পিন্ধি যাম, কাৰণ সেই বিয়াতে যে লগতে শাৰীবোৰ দি পঠিয়াইছিলে ঘৰৰ পৰা, সেইবোৰ পিন্ধাই নহয়, তেনেকৈ থৈ দিওঁ। গতিকে আৰু মই হাতেৰে মিলাওঁ দেই, কোনো ধৰণৰ ব্লেণ্ডাৰ চেণ্ডাৰ নিমিলাওঁ, আছে তথাপিতো মানে মই সহজ পাওঁ হাতেৰে ব্লেণ্ডিং দিবোৰ, এনেকৈ কৰিবলৈ মন নাযায়, কেতিয়াবা কৰোঁ আৰু এনেই বিয়া চিয়া বা ক'ৰবাত গ'লে মেলি, মানে কি কিবা কিবি থাকিলে মানে লগাওঁ, এনেই সুবিধা হাতেদিয়ে ফৰাফৰ মাৰি যাওঁ হৈ যায়। গতিকে একদম চিম্পল শাৰী এখন উলিয়াই লৈছোঁ, এইখন এইবোৰ শাৰী আচলতে পিন্ধাই নহয় ন, সেই বিয়াৰ লগতে ঘৰৰ পৰা দি পঠিওৱা, গতিকে সেইখনকে পিন্ধি যাওঁ বুলি ভাবিছোঁ। গতিকে ওলাই মেলি লওঁ, চাৰে তিনিটা চাৰিটামানত যাম, এতিয়া চাৰে তিনিটাত যাম বুলি ভাবি থৈছোঁ, এতিয়া তিনিটা বাজিলেই, গতিকে মই ফটকৈ ওলাই লওঁ ভাবিছোঁ। এতিয়া যদি আৰম্ভ নকৰি দিওঁ নহ'লে তাত গৈহে মনত পৰিবগৈ, সেইকাৰণে মনত পৰোঁতে এতিয়া আৰম্ভ কৰি দিছোঁ। গতিকে চাই থাকিব ভিডিঅ'টো আৰু ক'ত যাম কৈ আছোঁ আৰু, কাৰণ দেৰি হৈ যাব মানে কেমেৰা অন কৰি কৰি যদি ওলাবলৈ যাওঁ, গতিকে বেলেগ এদিন দেখাম বাৰু। শাৰী পিন্ধি হৈ গ'ল জানেনে, কিমান কষ্টত শাৰী পিন্ধিছোঁ, মই শাৰী পিন্ধিবলৈ একেবাৰে নেজানো, মানে একেবাৰে নেজানো, কিমান কষ্টকৈ যে শাৰী পিন্ধো নহয়, মানে চাদৰ মেখেলা ধুনীয়াকৈ পিন্ধিব পাৰোঁ, চাদৰ মেখেলা কাৰণ স্কুলৰ দিনতো চাদৰ মেখেলা পিন্ধিছোঁ ন আমি, মোৰ পিছৰ যেতিয়া বেচটো সেই তেতিয়াৰ পৰা চুইটাৰ আৰম্ভ হৈছে, আমি চাদৰ মেখেলা পিন্ধিয়ে স্কুল গ'লোঁ ক্লাছ এইটৰ পৰা টেনলৈকে হাই স্কুল, তাৰপিছততো চাদৰ মেখেলাই পিন্ধিছোঁ, আপোনাৰ শাৰীয়ে মানে কি চুইদাৰে পিন্ধিছোঁ আৰু কলেজত, কিন্তু আগচোৱা চাদৰ মেখেলা পিন্ধা যেতিয়া চাদৰ মেখেলা পিন্ধা অভ্যাস আছে জানো, বিয়াৰ পাছতো প্ৰায় চাদৰ মেখেলাই পিন্ধো য'তে যাওঁ, কিন্তু শাৰী একেবাৰে কম পিন্ধা হয়, মানে পিন্ধাই নহয়, যেনে তেনে শাৰীখন পিন্ধিছোঁ আৰু, ঘামি মেলি চেছ, কাৰণ এখন পিছল শাৰী, ফেনখনো মানে চলাই ল'ব নোৱাৰোঁ, ইমান কষ্ট, কোনোবা এটা লাগে কিন্তু কাক ল'ম, এতিয়া চিলা শুলে টোপনিত ঘৰ ঘৰাই আছে, গতিকে জগাব বেয়া লাগে আমনি দিবলৈ, আজৰি হৈ মেলি এইকণ সময়ত শুৱে, সেইকাৰণে পিন্ধি ল'লোঁ তেনে তেনে। আৰু ভাবিছে চাগে এইখন মূৰত কেলে গামোচাখন পিন্ধিছোঁ, যিহেতু মূৰটো ধুইছিলোঁ ন মই, সেইকাৰণে তিতি থাকিলে আৰু ওলমি থাকিলে শাৰীখন পিন্ধিবলৈ দিগদাৰী হ'ব, সেইকাৰণে খোপাটো বান্ধি থৈছোঁ, অকণমান মোহাৰি মেলিয়ে আকৌ গামোচাখনকে বান্ধি পেলাই থৈ দিছোঁ। এতিয়া টেবুল ফেনখনৰ অকণমান আঁতৰ হয়, ডাইৰেক্ট নহয় আৰু, অকণমান আঁতৰ হয়, চুলিখিনি ধুনীয়াকৈ শুকুৱাই মেলি ফনিয়াই মেলি লওঁ, তাৰপাছত মুখখনত পাউডাৰ অকণ লগাই লিপষ্টিক লগাই দিওঁ, হৈ যাব যিহেতু চিম্পুলকৈ যাম, গতিকে সেয়াই শাৰীখন পিন্ধাৰ কাৰণে হেৰি যে লাগিব পাৰে, বেছি ষ্টাইল কৰা যেন লাগিব পাৰে, কাৰণ আমি শাৰী চাৰি নিপিন্ধা মানুহ যে চুইদাৰ পিন্ধাত দেখে আপোনালোকে বেছিকৈ, গতিকে তিনিটা বিছ হ'ল, তিনিটাৰ পৰা পিন্ধিছোঁ মানে বিছ মিনিট লাগিছে মোৰ শাৰীখন পিন্ধোতে, এতিয়া হৈ গ'ল, লিপষ্টিকটো লগাই লওঁ, কাণফুলি চানফুলি পিন্ধি লওঁ, তাৰপাছত আকৌ দেখুৱাম। সম্পূৰ্ণ ওলাই হৈ গ'ল আৰু এইডাল আজি মানে কি বহুত বছৰৰ মানে কি এঘাৰ বছৰমানৰ পাছতে পিন্ধিছোঁ নেকি, নতুনকৈ যেতিয়া বিয়া হৈ আহিছিলোঁ তাৰপাছতে পিন্ধা, এইডাল আচলতে মই গিফ্ট পাইছিলোঁ, মানে মই মোৰ বিয়াৰ সময়ত মানে নগাঁও টাউনৰ নগাঁও যোনেই হয় তেওঁলোকে গম পাব আৰু নগাঁও বাহিৰেও গম পাবও পাৰে, বৰবজাৰ বুলি কয় যে নগাঁও মাজৰ বৰবজাৰতে মই মোৰ গহনা গাঁঠৰি কিবা কিবি কইনাবোৰে কিবা কিবিটো কিনি আৰু ন, ঢেৰ কিবা কিবি কিনিছিলোঁ, কিনোতে তেওঁ আমি মানে বজাৰ কৰিলে সেই বৰবজাৰৰ মাজৰ সেই দোকানখনৰ পৰাই কিনো আৰু, গলিটোত সোমাই যাব লাগে বজাৰৰ ভিতৰত, সেই দোকানী দাদাজনে মোক দাদা এডাল গিফ্ট দিছিলে, বস্তু কিনি থাকোঁ যে কিনি থকা বিয়া বুলি মোক এডাল গিফ্ট দিছিলে দোকানখনতে, আৰু চাওকচোন ইমান বছৰ হ'ল আৰু এডাল ইমান ধুনীয়া হৈ আছে, মই আচলতে সদায় পাহৰিও যাওঁ, পিন্ধিবলৈ মনতো নপৰে,
আজি উপরতে উলাই মানে দেখিলো আর ব্লাউজটোর লগত কাপোজৰ লগত মিলিছে ভাবিছো পিন্ধিয়ে লও কারণ থৈ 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 কিনো হব কিন্তু ইমান চাওকচোন এটা 12 বছৰ হব মোর এ অক্টোবৰ 9 তাৰিখে কিন্তু এতিয়ালৈকে চাওক ইমান ধুনীয়া হৈ আছে এডাল ইমানেই ধুনীয়া হৈছে একোৱে হোৱা নাই মানে একোৱে হোৱা নাই ইমান ধুনীয়া হৈ আছে আৰু মই চুলিখিনি মোৰ দ্বাৰা সম্ভৱ নহয় মই চুলি মেলি যাম চেপেনা বান্ধি যাম বেনিগুঠি যাম মই যতে যাওঁ চুলিখিনি বান্ধি যাওঁ গতিকে মই নোৱাৰোঁ সহ্য কৰিবলৈ চুলি তুলি মেলি চেপেনা বান্ধি যাবলৈ কেতিয়াবা মানে বতৰটো ভাল হ'লে পাৰোঁ যিহেতু এতিয়া ৰ'দ নাই কিন্তু হ'লেও গোপনী ইমান গৰম উঠিছে সেইকাৰণে ভাবিছোঁ ওপৰলৈ ধুনীয়াকৈ চুলিখিনি বান্ধি কুন্ধি লওঁ তেতিয়াহে শান্তি লাগিব মানে নহ'লে ভাবিছিলোঁ এবাৰ বেনি এডাল গাঁঠি যাওঁ ধুনীয়াকৈ কিন্তু নাই নোৱাৰিও খুব ঘামিছোঁ মানে যোনে যি দেখক আৰু মই ওপৰলৈ চুলিখিনি বান্ধিয়ে লওঁ মানে নোৱাৰোঁ সহ্য কৰিবলৈ গৰম সহ্য কৰিব নোৱাৰোঁ আৰু গাটো বেয়া লাগি যায় বেছি গৰম উঠিলে গতিকে বান্ধি লওঁ ওপৰত চুলিখিনি শুকালে অলপ বহুতখিনি শুকালে অকণমান অকণমান আছে উপায় নাই বান্ধি লওঁ নহয় দেৰি হৈছে চাৰে তিনিটা বাজি গ'ল ন আৰু এয়া মানুহজনৰ লগত গৈ আছোঁ সোনকালে অকণ যাম বুলি ভাবি দেৰিয়ে হৈ গ'লগৈ আৰু ৰাস্তাতে আছোঁ এতিয়া কাৰণ অঁ এতিয়া অফিচৰ পৰা সন্ধিয়াই হ'ব হ'ল ৰওঁতে ৰওঁতে মই আজি ওলাই সোনকালে হৈ গ'লে অঁ অফিচৰ কাম যিহেতু থাকে ন পটককৈ ওলাই আহিব দিগদাৰ হয় সেইকাৰণে ওলাওঁতে ওলাওঁতে মানে একদম বহুত টাইম হৈ গ'লগৈ আৰু গতিকে তোমাৰ পাই লওঁগৈ তাত গৈ আৰু এয়া আহি আমি হোটেল পাই গ'লোহি দেখিছেনে হোটেলখনৰ নামটো হৈছে চৌকা মই ভিতৰখন দেখাম বাৰু আৰু এইখন আছে গোলাঘাটৰ টিকি গেছ এজেঞ্চি বুলি কয় সেইখিনিত আছে আৰু এৰেঙাপাৰাত আছে জেগাডোখৰ হৈছে এৰেঙাপাৰা আৰু দেখিছেনে অকণমান কাষৰ দেখাই দিছোঁ আৰু মুখৰ আগতে এখন আছে কম্ফ' স্কুল আছে তাত কম্ফ' শিকায় ষ্টুডেণ্টবোৰক আৰু বহুত আছে ল'ৰা ছোৱালী তাতে এতিয়া শিকিও আছে আবেলি আৰু আহক ভিতৰখনলৈ সোমোৱাই লৈ যাওঁ আৰু হাজবেণ্ডে মোক এই ভিডিঅ'টো কৰি দিছিলে তেওঁক ক'লোঁ কৰি দিবলৈ যিহেতু মই সকলোৰে লগতে কথা পাতি আছিলোঁ আৰু কোনোবা আছেও মানে তাতে মোৰ ছাবস্ক্ৰাইবাৰো পালোঁ বহুত ভাল লাগিলে মোৰ ভিডিঅ' চাইও এগৰাকীয়ে তেওঁকো লগ পালোঁ আৰু ভোটৰ লগত চিনাকিও হ'লোঁ এগৰাকী বাৰ লগত চিনাকি হ'লোঁ আৰু এগৰাকী আগৰে মোৰ ৰৌনকৰ স্কুলত থকাৰে চিনাকি আছিলে আৰু আমি আহি পেলাই হোটেলৰ ভিতৰ পালোহি আৰু আপোনালোকক দেখাই দিছোঁ আজি আচলতে ঘৰৰ চব চিনাকি মানুহবোৰে আছে যিহেতু আজি অ'পেনিং কৰিছেহে ন আৰু মই আজি অ'পেনিঙৰ দিনাখনেই আহিছোঁ আৰু যিগৰাকী মালিক তেওঁক দেখাই দিওঁ ন ভণ্টিজনীক দেখাই দিওঁ ওচৰৰ পৰাও চিনাকি কৰি দিওঁ তেওঁ এড্ৰেছটো দি দিব আপোনালোকক গতিকে এইফালে নতুনকৈ খুলিছোঁ ইয়াতে হোটেল হয় আৰু আপোনাৰ ফাষ্টফুডৰ আইটেমো আছে আপোনালোক আহিব সকলোকে ৰিকুৱেষ্ট কৰিছোঁ মোৰ ফালৰ পৰা আৰু নতুনকৈ আৰম্ভ কৰিছোঁ নতুন কাম এটা হাতত লৈছোঁ আহিব ইয়াত ধুনীয়া ধুনীয়াকৈ দুপৰীয়া সাজু খাব পাৰিব যিহেতু অসমীয়া থালিও আছে ন আছামিজ থালি আছে ধুনীয়া ধুনীয়া খাদ্যবোৰ খাবলৈ পাব আৰু ভাল লাগে এনেকৈ ছোৱালীবোৰ আচলতে আগুৱাই যাব দিব লাগে ন ইয়াত চব বহি আছে গতিকে এনেদৰে ছোৱালীবোৰে কিবা কাম কৰিলে আমি আগুৱাই নিব লাগে যাতে আৰু অকণ আগবাঢ়ি একদম দুখন হোটেল ইয়াতকৈ যাতে ডাঙৰ হ'ব পাৰে আকৌ ডাঙৰ হ'লে আমি যাতে আহিব পাৰোঁ আৰু নামটো আপোনালোকক দেখাই দিছোঁ আপোনালোকে আহিব ৰাতিলৈকে থাকিব ন ৰাতিলৈকে থাকিব গতিকে এড্ৰেছটো মই বাৰু ভালকৈ দি দিম আপোনালোকক লিখি দিম কোৱা পাছতো আহিব ইয়াত গোলাঘাটৰ যিখিনি মানুহ তেওঁলোকে আহিবলৈ সুবিধা হ'ব একদম ৰাস্তাৰ যিহেতু একেবাৰে কাষতে আৰু ধুনীয়া ধুনীয়া খানা খাই যাবহি আৰু এয়া মই অলপকৈ মেনুখনো দেখাই দিছোঁ কাৰণ আমাৰ কি ছোৱালীবোৰে চাকৰি ক্ষেত্ৰতে লাগি নাথাকে আচলতে এইবোৰ কামত যেতিয়া আগবাঢ়ে ন আমিবোৰে আগবঢ়াই দিব লাগে তেতিয়া তেওঁলোক মানে কি আৰু সোনকালে আগবাঢ়িব পাৰে আমি ছাপৰ্ট কৰিলে আৰু তলতে কণ্টেক্ট নাম্বাৰটো আছে আপোনালোকে চাই লৈ লিখি ল'ব পাৰিব যদি কোনোবা গোলাঘাটৰ হয় তেনেহ'লে এই ফোন নাম্বাৰটোত ফোন কৰিও আপোনালোকে যাব পাৰিব আমি খালোঁ বলোঁ আৰামছে ধুনীয়া চিকেন খালে চাহ খালোঁ বেলেগ এদিন আহিম ইয়াত খাবলৈ ভাত খাবলৈ ঢেৰ কিবা কিবি খালোঁ মেলিলোঁ এতিয়া এইফালে এজন বহি আছোঁ ওলাই গতিকে খুব ভাল লাগিলে বাকো ভাল ভাল লাগিলে আৰু ভণ্টি প্ৰথম লগ পালোঁ কিন্তু বিৰাট ভাল লাগিলে গতিকে আমিও যাওঁগৈ এতিয়া যিহেতু বহুত সময় হ'ল ন ইয়ালৈ অহা আৰু আমি তাক লিপি বুলিয়ে জানো কিন্তু ভাল নামটো দি নামাতো লিপি মনস্মিতাবিলাক লিপি বুলিয়ে মাতোঁ মনস্মিতা বৰা আহিব সকলো আহিব গোলাঘাটৰ আশে পাশে যোন আছে এবাৰ হ'লে আহিব খুব ভাল পাব বিশেষকৈ ইমান ধুনীয়া ছোৱালীজনীয়ে একদম হোটেল এখন খুলিছে ন আহিব লাগে চব গোলাঘাটৰ আহিব
আমি এতিয়া আহি আছোঁ, যিহেতু ৰাতিয়ে হ'ল আৰু এওঁলে মুস্ফিকে ফোন কৰিছিলে ক'ত আছা কি কৰা সুধি, তাই সি গম পালে যে আমি গোলাঘাটতে আছোঁ। এতিয়া কৈছে আহা আমি লগ কৰোঁ, লগ কৰিব বোলে সি, যিহেতু সিও কামৰ জেগাতে আছে, ডিউটিতে আছে, ডিউটিৰ পৰা আহি পেলাই সিহঁতৰ ঘৰলৈ মাতিছিলে কিন্তু তাৰ ঘৰলৈ নেযাওঁ যিহেতু ৰণুকক থৈ আহিছোঁ, তাৰ এক্সাম আছে, সোনকালে ঘৰ পাবগৈ লাগিব, কিন্তু সি নেমানে, এওঁ কৈছে একদম হাইস্কা লগ কৰিহে যাম, যাবা দেই, লগ কৰি যাবা মানে কি আৰু চাহ একাপ খাব লাগিব, ইয়াতো খাই মেলি আহিছোঁ, এতিয়া তাত গৈও খাম আৰু চাহ একাপ চাগে, সি ক'ৰবাত নিম বুলি কৈছে, গতিকে চাই লওঁ সি ক'ত খাই, মানে বহুত হোটেলত গৈ নুসোমাওঁগৈ কাৰণ দেৰি য'ত হয় তত নুসোমাওঁ, একদম য'ত ফুটফাটৰ কিনাৰত বা ক'ৰবাত যদি পাৰোঁ তাতহে খামগৈ, কাৰণ সোনকাল হওক মানে কামটো তেনেকুৱা, যেতিয়া আমি আহোঁতেও অকণ দেৰি হ'ল ন সেইকাৰণে। আৰু ভাল লাগিলে ন হোটেলখনত, ভাল লাগিলে, বিশেষকৈ যিজনী ছোৱালী ন লিপি বুলি কৈছোঁ তাইক, তাই মানে বৰ ভাল ব্যৱহাৰ পাতিৰপৰা ধৰি ইমান ভাল কথা বতৰাবোৰ, যদি গোলাঘাটৰ কোনোবা আহে তেওঁলোক গম পাব। আৰু খানাবোৰ আজি যি দেখিছোঁ, ভাত আছে দুপৰীয়াৰ কাৰণে আৰু হৈছে, যথেষ্ট মানুহ হৈছে নতুন যদিও আজি প্ৰথম, গতিকে আপোনালোক আহিব গোলাঘাটৰখিনিয়ে তেতিয়া ভাল পাব, আৰু মোৰো ভাল লাগিব যেতিয়া মোৰ ভিডিঅ'ত মই অকণমান কৰি দিছোঁ, যিহেতু ঘৰৰ ছোৱালী নিচিনা তাইৰ লগত মোৰ বহুত বছৰৰ পৰা চিনাকি, মানে আমাৰ ঘৰুৱা সম্পৰ্কৰ নিচিনা, গতিকে সেইকাৰণেও আহিলোঁ, আচলতে অহাৰ কোনো প্লেন নাছিলে, ফটকে সেইকাৰণে গুচি আহিলোঁ, তাই এবাৰ কওঁতে মই সেইকাৰণে গুচি আহিলোঁ। আৰু যিহেতু ৰাস্তাতে মুস্ফিকহঁতক লগ পালোঁ ন, আমি তাপা ঘূৰি আহিলোঁ আৰু ওচৰতে থকা হয় তাতে খাই মেলি আহিলোঁ হয়, কিন্তু এখন হোটেলতে আমি প্ৰায় খাওঁ, আগৰ ভিডিঅ'টো পুতুক যেতিয়া লৈ আহিছিলোঁ ভাগিনজনীক, তেতিয়া এখন হোটেলৰ পৰাই দেখাইছিলোঁ, আৰু অকণমানিটো দেখিছিলে ইমান মৰম লগা, আমাৰ ফালে চাই চাই হাঁহি আছিলে, এওঁ ৰ'ব নোৱাৰিলে আৰু এপাক চুই মেলি তাক লগত খেলি আহিলে, আৰু ইয়াৰ ৰৌণকৰ লগত মুস্ফিকৰ লগত ধেমালি। আমি কে পাৰ্টি দিম, কি দিছে বাৰ্থডে, কাইলে বাৰ্থডে আছে, সেইকাৰণে বাৰ্থডে টো খাই লৈছো আজি, আমি বাৰ্থডে নেপাতো নেখাওঁ, সেইটো কাৰণে বাৰ্থডে টো আজি খাই লৈছো, কি বস্তু বাৰ্থডে মোক খোৱাব হে, বাৰ্থডেটো কাইলে বাৰ্থডে এখেতৰ, কি মই বুজি নাপাওঁ, বাৰ্থডেটো খাই আমি খাওঁ মানে, এডভান্স মই এদিনৰ আগতে বাৰ্থডে বাৰ্থডে পাতিছে, আপোনালোকে বাৰ্থডে দিছে, এইটো বাৰ্থডে কি হয়, বাৰ্থডে চচ। আৰু এয়া প্ৰথমেই মুস্ফিকে অৰ্ডাৰ দিলে, এয়া চিকেন আৰু খুব ধুনীয়াকৈ বনায়, আচলতে সাংঘাতিক ধুনীয়া, মই আপোনালোকক বুজাব নোৱাৰোঁ, ইমান টেষ্টিকৈ বনায় আৰু জ্বলা চাটনি এটা দিয়ে, ভাল লাগে খাবলৈ, আৰু অকণমানিটো চবকে চাই আছে, আৰু মই চিনি নাপাওঁ এওঁলোকক, প্ৰথম লগ পাইছোঁ, এওঁলোক বোলে ঘৰৰে হয় হোটেলখনৰ মানে মালিকৰ কি হয় মই আচলতে সুধিবলৈ নহ'লে, কিন্তু ঘৰৰে হয় আৰু তেওঁলোক, তেওঁলোকো তাতে আছিলে, আৰু এইফালে মই এনেই বহি আছোঁ, দেখিছে না, আৰু সিহঁতে পূৰা খাই আছে, একদম আনিছে আৰু পূৰা খাইছে মোক দেখাই দেখাই, আৰু মই অকণমানকৈ দেখায়ো দিছোঁ চাওকচোন, মানে চাওমিন যিমান দেখিব চিকেনো সিমান দেখিব, মানে বৰ ধুনীয়াকৈ, আৰু চিকেনটো ইমান ধুনীয়া টানকৈ বনাই নহয়, মানে বগা বগা হৈ নাথাকে, বিৰাট ভাল লাগে। আৰু এইখনতো আমি যিখন আগৰ পৰা খাই থাকোঁ ফাষ্টফুড হয়, এইখনত ভাত নাপায়, আৰু এইখনত যে আছে জেগাডোখৰ মই আপোনালোকক কৈ দিওঁ, শংকৰ বৰুৱা পুখুৰীটোৰ ওচৰত আছে, আৰু শংকৰ বৰুৱা পুখুৰীটো গোলাঘাটৰ বহুতে চিনি পায় নহয় জানো, একদম ওচৰতে আছে, গতিকে ইয়ালৈও আহিব পাৰে, চিকেনৰ বহুত আইটেম বহুত ধুনীয়া ধুনীয়া পোৱা যায় খাবলৈ, গতিকে আহিব আপোনালোকে। আৰু এইখন তাৰপাছতে আহিলোঁ দোকানলৈ, কি জানেনে, ৰৌণকলৈ কিবা এটা কিনিলোঁ, আৰু লগতে মুস্ফিকহঁতেও তামোল পাণ খালে, যিহেতু মুস্ফিকৰ লগৰজনো আহিছিলে, আৰু মই আপোনালোকক লগ পাইছোঁ নেক্সট দিনাখনহে, দেখিছেনে খিৰিকীখন দেখাইছোঁ, আৰু গ্লাছখন লগোৱাই নাই, যিহেতু গ্লাছখন আনি মেলি থৈছোঁ, মিস্ত্ৰী অহা নাই লগোৱাবলৈ, এইকেইদিনতে আহিম বুলি কৈছে, আহি লগাই দিবহি বাৰু। আৰু একগালমান কাপোৰ ধোৱা হ'ল আজি, এইকাল দেখিছেনে গোটেই পৰ্দা কাপোৰবোৰ ধুমধুমকৈ ঘৰৰ পৰা অহাৰ পৰা ধোৱাই নাছিলোঁ, যিহেতু বহুদিন পৰ্দা কাপোৰবোৰ নুধুলেও ভাল নালাগে ন, আৰু বহুদিনে মই মোৰো আচলতে পৰ্দা কাপোৰবোৰ ধোৱা হয়, সেইকাৰণে এওঁ খুলি স্কুললৈ যোৱা অফিচলৈ যোৱাৰ আগত, অনুকক যিহেতু স্কুললৈ যাওঁতে সোনকালে লৈ যায়, যোৱাৰ আগতে তেওঁ মোক খুলি মেলি থৈ গ'ল, আৰু মই এইখিনি গোটেইবোৰ ধোৱা হ'ল, ধুই মেলি এতিয়া মই জাপি আছোঁ, জাপাটো এটা ডাঙৰ কাম নহয়নে, আৰু আজি মোৰ হৈছে জন্মদিন, গতিকে আপোনালোকে বহুতে মোক জন্মদিনৰ শুভেচ্ছা দিছে, বহুত ইমান ধুনীয়া ধুনীয়া মেছেজ কৰিছে, তাৰ কাৰণে বহুত বহুত ধন্যবাদ, জন্মদিন বুলি আচলতে একোৱে পতা নহয়, বিশ্বাস কৰিবনে নাই নাজানো, মই আজিলৈকে মোৰ জন্মদিন বুলি এটা কেক কাটি পোৱা নাই, আচলতে আমাৰ ঘৰত একো কোনো ধৰণৰ এইবোৰ পৰম্পৰা নাই, কিন্তু ভাইটিৰ বাৰ্থডেটো এবাৰ প্ৰথম পাতিছোঁ, আৰু সেইটো বাৰ্থডেত মই আপোনালোকক কৈছিলোঁৱেই,
প্ৰথম পাতিছোঁ বুলি ৰৌনকেও সৰুৰ পৰা আজিলৈকে এবাৰ নে দুবাৰহে এটা কেক কাটিছে, তাকো গিফ্ট দিছিলে। গতিকে আমাৰ ঘৰত আচলতে সকলোৰে ঘৰৰে নিয়মবোৰ যেনেদৰে বেলেগ বেলেগ, ঠিক তেনেদৰে আমাৰ ঘৰত আচলতে বাৰ্থডে পৰম্পৰাটো একেবাৰেই নাই আৰু মোৰতো একেবাৰেই নাই। মই ভাবোঁ বাৰ্থডে পাতিলে মোৰ বাৰ্থডে বুলি ক'লে আচলতে মোৰ দুখে লাগে, কাৰণ কেলৈ জানেনে, এটা বছৰ পাৰ হৈ গুচি গ'ল, কি কৰিলোঁ, কি ভাল কাম কৰিলোঁ, কি বেয়া কাম কৰিলোঁ নেজানো, মৰিবলৈ যে এটা বছৰ আগবাঢ়ি আহিলে সেইটোহে মোৰ দুখ লাগে। গতিকে এইবোৰ মোৰ বাৰ্থডে পতাত একো চখ নাই। গতিকে আপোনালোকে ইমান মৰম দিছে সেইটো কাৰণে বহুত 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 ধন্যবাদ। গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। কেনেকুৱা লাগিলে জনাব, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। নতুন আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ। ধন্যবাদ।